Welcome to Thoth Study Circle. আজি আমাৰ কাৰেণ্ট এফেয়াৰ্স যোনটো সিৰিজ চলি আছে তাৰ 16 ক্লাস হ'ব বহুতখিনি টপিক আমাৰ কৰা হৈ গৈছে ইয়াত আমি APSC আহিবলগীয়া প্ৰিলিমছ এক্সামৰ কাৰণে যিমানখিনি প্ৰবেবল কাৰেণ্ট এফেয়াৰ্স টপিক আছে সেইখিনি কভাৰ কৰি আছো সো আগবাঢ়িছো আজি আমাৰ টপিকলে 16 ক্লাস আমাৰ অলৰেডি 15টা ক্লাস হৈ গৈছে ইম্পৰ্টেন্ট টপিকস अराउंड 75 টপিকস আমাৰ হৈ গৈছে সো সেইখিনি এবাৰ ভালকে চাই লব আপোনালোকক বহুত বেছি হেল্প কৰিব এক্সামৰ কাৰণে So, ইয়াতে টপিকছত যোৱা আগতে মই আপোনালোকক ক'ব বিচাৰো থট ষ্টাডি সাৰ্কেলে এটা APSC CCE 2025 ৰ কাৰণে মক টেষ্ট সিৰিজ লৈ আনিছে য'ত আপোনালোকক 10খন ফুল লেন্থ মক টেষ্ট দিয়া হ'ব ঠিক আছে মক টেষ্ট বিলাক আমাৰ যোনটো নতুন প্যাটাৰ্ণত আজিকালি যেনেকৈ APSC এ কোৱেশ্চনছ বিলাক কন্ডাক্ট কৰা দেখিছো কাটা দেখাইছো হেতু প্যাটাৰ্ণত কোৱেশ্চনছ বিলাক পাব আপোনালোকে more than 1000 প্লাস টপিকছত আপোনালোকে 700 প্লাস প্ৰবেবল টপিকছৰ কোৱেশ্চনছ পাব So, আৰু এটা very low price 999 rupees দিয়া হৈছে Thoth Study Circle পৰা যদি আপোনালোক ইন্টাৰেস্টেড হয় কাৰণ ইতিয়ালৈকে আপোনালোকে যদি প্ৰিপাৰেচন কৰি আছে মক টেষ্ট দিলে আপোনালোকক হেল্প কৰিব আপোনালোকক নিজকে সেলফ ইভালুৱেট কৰিবলৈ যে আপোনালোকৰ কিমান বেছি লেকিং হৈ আছে কোনটো টপিকত আপোনালোকৰ কম মাৰ্কস আহি আছে কোনটো সাবজেক্টত আপোনালোকৰ আৰু ইমপ্ৰুভমেন্ট দৰকাৰ হয় এইবিলাক বস্তু সব মক টেষ্ট আপোনালোকে কৰিলেহে গম পাব সো যদি ইতিয়ালৈকে কোনো মক টেষ্ট দিয়া নাই দেন আপোনালোকক মই সাজেষ্ট কৰিম এই মক টেষ্টটো জয়েন কৰিব পাৰে বহুত ইম্পৰ্টেন্ট ভাল কোৱেশ্চনছ আপোনালোকে এই টেষ্ট সিৰিজটোত পাব আৰু কিছুমান কমন আমি আশা কৰিছো মোস্ট প্ৰবাবলি কমন কোৱেশ্চনছ বা কমন সাবজেক্টটো পৰীক্ষাত আহা আপোনালোকে কোৱেশ্চনছ পাব পাৰে ওকে সো হেকাৰণে এই যোনটো নম্বৰ দিয়া আছে ইয়াত কন্টাক্ট কৰি পেলে আপোনালোকে আমাৰ যোনটো APSC মক টেষ্ট আছে এটো জয়েন কৰিব পাৰে ওকে আগবাঢ়িছো আজি আমাৰ ফাৰ্স্ট টপিকলে এটো হৈ গৈছে বেডেটি wetland ঠিক আছে সো এনেকে কিছুমান wetland থাকিব কিছুমান ৰিভাৰ্স থাকিব যোনবিলাক নিউজত আমি অসম ট্ৰিবিউন হক সেন্টিনেলত হক কি হয় আহা দেখা পাও সো হেবিলাকৰ পৰা কি হয় আমাৰ পৰীক্ষাত কোৱেশ্চনছ আহি যায় যে এটা খুদি দিব পাৰে এনেকে বেডেটি wetland ঠিক আছে দীপৰ বিল ঠিক আছে তেনেকে আৰু কিটামান নাম দি পেলে এফালে কিখনমান জাগাৰ নাম দি দিলে আমাক ম্যাচ কৰিব দিব পাৰে যে কোনখন কোড আছে সো তাতে এনেকুৱা যোনবিলাক বেডেটি কমন যেনেকৈ এটা দীপৰ বিল কোড আছে আমি সকলোৱে জানো বাট বেডেটি wetland যদি আইডিয়া নাই নিউজ পেপাৰ পঢ়া নাই দেন গম পাবলৈ দিগদাৰ হয় সো তেনেকৈ নিউজত থকা কিছুমান বস্তু কি হয় পৰীক্ষাত খুদি দিয়ে আৰু ইয়াতে অসম ট্ৰিবিউনৰ এটো আৰ্টিকেল বেডেটি wetland flourishes with rich biodiversity amid threat of poaching and habitat destruction ঠিক আছে so rich biodiversity আছে then also কি হৈছে poaching আৰু কিছুমান habitat destructionৰ আমি ইয়াত threat feel কৰিছো so এটা বেডেটি wetland কোড আছে কি ইনফৰমেশন আমি মনত ৰাখিব লাগিব হেখিনি চাই লওঁ ঠিক আছে so the Bedeti wetland is located between National Highway 15 and Bedeti railway station about 25 kilometers east of Biswanath Sariali so আছে কত বিশ্বনাথ চাৰিয়ালিত আছে এটো বস্তু ফাৰ্স্ট ফ্যাক্ট যোনটো আপোনালোকে মোস্ট ইম্পৰ্টেন্ট মনত ৰাখিব লাগিব ওকে ইট ইজ সিচুৱেটেড বিটুইন কাজিৰঙা নেশনাল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ সাউথৰ ফালে আৰু বেহালি ওয়াইল্ড লাইফ সেঞ্চুৰী নৰ্থৰ ফালে ঠিক আছে সো নৰ্থৰ ফালে আমি কি দেখা পাওঁ বেহালি ওয়াইল্ড লাইফ সেঞ্চুৰী দেখা পাওঁ আৰু সাউথৰ ফালে আমি কি দেখা পাওঁ কাজিৰঙা সো দুইটাৰ মাজতে আমি কি কোনখন wetland দেখা পাওঁ বেডেটি wetland খন দেখা পাওঁ আৰু কোড আছে বিশ্বনাথ চাৰিয়ালিত আছে ঠিক আছে কোনখন ৰিভাৰ ফ্লোৰ হয় জাগাটোৰ নামে দিয়ে হয় ৰিভাৰ বেডেটি ফ্লোজ নিয়াৰ বাই ঠিক আছে ৰিভাৰ যোনখন বেডেটি ৰিভাৰ আছে হেখন ওচৰেদি কি হয় ফ্লো হৈ যায় সো এগেটা এগেইন ইম্পৰ্টেন্ট ইনফৰমেশন মনত ৰাখিব কিহৰ কাৰণে ইম্পৰ্টেন্ট দা wetland host over 150 species of birds including 4 threatened species ঠিক আছে ইয়াত আমি more than 150 wetland হয় বাৰ্ডৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় আপোনালোকে জানেই সকে ঠিক আছে সো ইয়াত আমি around 150 species of bird দেখা পাওঁ তাৰে ভিতৰত 4টা কি হয় threatened speciesও আমি ইয়াত দেখা পাওঁ সো হেগিটা কি হয় হিমালয়ান গ্ৰিফন স্ট্যাটাস কি হয় IUCN vulnerable হয় lesser adjacent frog again status কি হয় near threatened হয় উলি নেকেড স্ট্ৰোক স্ট্যাটাস কি হয় IUCN স্ট্যাটাস near threatened হয় আৰু ফেৰুকনিয়াস পোকাৰ্ড স্ট্যাটাস কি হয় near threatened হয় ওকে সো মনত ৰাখিব এইগেটাও যেহেতু নিউজত আছিল হেকেনে স্পেচিছ বিলাক খুদি দিব পাৰে সো ইয়াত কি আৰ্টিকেলটোতে এই স্পেচিছ বিলাকৰ কথাও মেনশন আছে এইগেটা বস্তু মনত ৰাখিব এইগেটা স্পেচিছু কি আছে লগালগ নিউজত আহি গৈছে along with the
wetland. Okay, so Bedeti wetland কি মনত ৰাখিব ক'ত আছে বিশ্বনাথ চাৰিআলিত আছে নেশ্যনেল পাৰ্ক ওচৰতে বা ৱাইল্ড লাইফ সেঞ্চুৰী কি আছে কাজিৰঙাখন আমি সাউথৰ ফালে দেখা পাওঁ আৰু নৰ্থৰ ফালে বেহালি ৱাইল্ড লাইফ সেঞ্চুৰীখন দেখা পাওঁ ৰিভাৰ বেডেটি ৰিভাৰ যায় আৰু স্পেচিছ থ্ৰেটেন স্পেচিছ আমি কি দেখা পাওঁ এই চাৰিটা ওকে সো নামকিটা মনত ৰাখিব এক্সাম পইণ্ট অফ ভিউত ইম্পৰ্টেণ্ট হ'ব পাৰে ওকে এটো আমাৰ ফাৰ্স্ট টপিক আছিল 76 টপিক 77 টপিক এগেইন কি হয় Khambrenga Beel কি হৈছে নিউজত আহিছে কি হয় কাৰণে 46 bird species recorded in Khambrenga Beel in one day ঠিক আছে সো ইয়াত বাৰ্ড ওয়াচ কৰা হৈছিল বাৰ্ডৰ ৰেকৰ্ডিং কৰা হৈছিল আৰু এদিনতে আমি কিমান around 46 bird species আমি ইয়াত ৰেকৰ্ড কৰিবলৈ সাকসেসফুল হৈছো সো Khambrenga Beel কোড আছে চন্দ্ৰপুৰত আছে ঠিক আছে গুৱাহাটীৰ ওচৰ চন্দ্ৰপুৰ তাতে আমাৰ এই Khambrenga Beel খন দেখা পোৱা যায় bird species recorded কি আমি পাইছো এক্সাম্পল দি দিছো কেটামান কটন পিগমি গুছ নৰ্দাৰ্ণ স্লোভাৰ গাডৱাল ফাৰ্গুসন ডাক আৰু লেসাৰ হুইসলিং ডাক সো এইগিটা স্পেচিছ কি হৈছে আমি ৰেকৰ্ড কৰা দেখা পাইছো আৰু এদিনতে সিঙ্গল ডেট আমি 46 স্পেচিছ ৰেকৰ্ড কৰিবলৈ সাকসেসফুল হৈছো ইয়াত মেইনলি মনত ৰাখিব লোকেশনটো কোড কাৰণ এবিলাকৰ পৰা কি হয় পটককে লোকেশন মিলাবলৈ কোৱেশ্চন আহি যাব পাৰে Khambrenga Beel কোড আছে এগেইন চন্দ্ৰপুৰত আছে নিউজ পেপাৰত ডাঙৰকে আৰ্টিকেল আহিছিল অসম ট্ৰিবিউনত ডাঙৰকে আৰ্টিকেল আহিছিল সো এবাৰ চাই থব একেন প্লেসেস ইন নিউজ ঠিক আছে wetlands ইন নিউজ নেশনাল পাৰ্কস ইন নিউজ এবিলাকৰ পৰা আমি কি হয় কোৱেশ্চন আহা দেখিয়ে থাকো APSC কাৰেন্ট এফেয়াৰ্স বেস কোৱেশ্চন যোনবিলাক থাকে এনেকুৱা টপিকস বিলাক বা হুদিয়ে থাকে সো এইখিনি আমাৰ কাৰণে ইম্পৰ্টেন্ট হ'ব নেক্সট টপিকত আমি আগবাঢ়িছো গভৰ্নমেন্টে অসম গভৰ্নমেন্টে কিছুমান নতুন নতুন পলিসি লৈ আহে সেই পলিসি বিলাকৰ বিষয়ে আমি জানিব লাগে এবিলাক ডাঙৰ পলিসিজ বিলাক মেইনলি আমাৰ মেইনছত হদে কিন্তু প্ৰিলিমছতো কিছুমান কিৱৰ্ডছৰ পৰা তাৰ কি হুদি দিয়ে কোৱেশ্চনছ হুদি দিয়ে হেকাৰণে এবাৰ আমি পলিসিজ খিনিও চাই যাম সো ইয়াতে কি হৈছে আসাম ষ্টাৰ্টআপ এণ্ড ইনোভেশন পলিসি 2025 very recent 2025 ত আনা হৈছে কিহৰ কাৰণে ষ্টাৰ্টআপ আৰু ইনোভেশনৰ কাৰণে ঠিক আছে আসাম ষ্টাৰ্টআপ এণ্ড ইনোভেশন পলিসি 2025 সো ইয়াৰ জেনেসিসটো কোড আছে হিষ্ট্ৰীটো কি হয় এবাৰ আমি চাই লওঁ In 2017, the Assam government established the Assam startup policies. ठीक है सर. So for the first time 2017 ত অসমে কি কৰিছিলে অসম startup policy আনিছিলে কিহৰ কাৰণে আনিছিলে to foster a supportive environment for startups and stimulating Assam economic development যাতে startups বিলাকৰ কাৰণে এটা favorable environment আমি ক্ৰিয়েট কৰিব পাৰো startups বিলাকৰ নিজৰ এষ্টাব্লিশমেন্টটো হেল্পফুল কৰিব পাৰো ঠিক আছে হেতু কাৰণে অসম startup policy আনিছিলে কিতিয়া 2007 2017 ঠিক আছে this policy underwent revision in 2018 to broaden its reach and impact ঠিক আছে সো ইয়াৰ পলিসিটো 2018 ত কিছুমান কি কৰা হৈছিল চেঞ্জেসও কৰা হৈছিল originally set for 5 years duration this policy has now been succeeded by the Assam startup and innovation policy so যোনটো 2017-18 ৰ পলিসি আছিল হেতু কিমান ইয়াৰ্ছৰ কাৰণে আছিল 5 ইয়াৰ্ছৰ কাৰণে টোটাল আছিল সো ফাইনালি এতিয়া হে পলিসিটোৰ যেটো টাইম পিৰিয়ড খতম হৈছে হেতুক সাকসিড কৰিছে এটা নতুন পলিসি যোনটো অসম ষ্টাৰ্টআপ পলিসি 2017 ত আহা দেখিছিল হেতু এতিয়া সাকসিড কৰিছে নতুন এটা পলিসি দিপলে নামটো কি হয় অসম ষ্টাৰ্টআপ এণ্ড ইনোভেশন পলিসি 2025 ওকে সো এটা এই পলিসিটোত কি আছে the Assam startup and innovation policy 2025 is designed to foster a culture of innovation facilitate investment create enabling environment for to startups to thrive ঠিক আছে সো ইয়াতে কি কৰিব গৈছে এটা কালচাৰ সেটআপ কৰিব বিচাৰিছে যাতে ইনোভেশন হক ইনভেষ্টমেন্ট হক অসমত ঠিক আছে এনেকুৱাটা এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিব ট্ৰাই কৰিছে যত কি হয় স্টাৰ্টআপস বিলাকে নিজকে গ্ৰোথ কৰিব পাৰা যায় ঠিক আছে হেবিলাকৰ কাৰণে কি কৰিছে এখিনি বস্তু আমি চাম আসাম Industrial Infrastructure Development Corporation নামটো মনত ৰাখিব আসাম Industrial Infrastructure Development Corporation AIDDC নামটো আপোনালোকে শুনিছে সকে AIDDC কি হয় shall be designated as the nodal agency so এই স্কিমটোৰ nodal agency কোন হ'ব অসম Industrial Infrastructure Development Corporation AIIDC ঠিক আছে এই অৰ্গানাইজেশনটোৰ এই যোনটো স্কিম আছে অসম ষ্টাৰ্টআপ এণ্ড ইনোভেশন পলিসি 2025 তাৰ নোডেল এজেন্সি হ'ব this policy will come into effect from the date of notification and will remain effective until further notice or modification ঠিক আছে so
2025 আহিছে আৰু এটোৰ কোনো আমাৰ পিৰিয়ড দিয়া নাই টাইম পিৰিয়ড দিয়া নাই যে পলিচিটো 5 ইয়াৰ্ছৰ কাৰণে থাকিব 6 ইয়াৰ্ছৰ কাৰণে থাকিব যেতিয়ালৈকে গভৰ্নমেণ্টে বিচাৰে তেতিয়ালৈকে কোনো মডিফিকেশন নকৰালৈকে এই পলিচিটো আমাৰ চলি থাকিব সো টাইম পিৰিয়ড কোনো দিয়া নাই সো কোবাত এনেকে স্টেটমেন্ট আহি যাব পাৰে যে ফৰ দা নেক্সট 5 ইয়াৰ্ছ ঠিক আছে সো এইবিলাক বস্তু কি হ'ব ৰং হ'ব এতিয়ালৈকে গভৰ্নমেণ্টে কোনো নটিফিকেশন দিয়া নাই যে টোটাল কিমান ইয়াৰ্ছৰ কাৰণে হ'ব সো ইয়াত এটা কি হৈছে ফাৰ্দাৰ কোনো আমাৰ নটিস পিৰিয়ড নাই আনলিমিটেড টাইমলৈকে এই পলিচিটো চলিব পাৰে ওকে নোডেল এজেন্সি কোন হ'ব অসম ইনফ্ৰাষ্ট্ৰাকচাৰ অসম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট কৰ্পোৰেচন AIIDC ওকে সো এইটা পইণ্ট মনত ৰাখিব নেক্সট কি হৈ গ'ল অবজেক্টিভস ঠিক আছে অবজেক্টিভস ইটা এই গুটেই গিটা আপোনালোকে মনত ৰাখিব নোৱাৰে এটা এটাকে গুটেই গিটা আপোনালোকে মনত ৰাখিবলৈ কি হ'ব পসিবল নহব সো ইয়াত মই কিছুমান আপোনালোকৰ ওয়াৰ্ডস কি কৰি দিছো হাইলাইট কৰি দিছো হে ওয়াৰ্ড কিটা মনত ৰাখিব ঠিক আছে ফাৰ্স্ট অবজেক্টিভ কি হ'ব ৰবাস্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ ইয়াত কি কৰিব ফোকাস কৰিব নেক্সট favorable business environment eta favorable business environment create koribole try koribo thik ase keneke ease of doing business ani pele next access to finance thik ase for startups through various funding mechanism including grant seed capital venture funding ebilakor through di ki hobo funding dibole government try koribo next partnership between startups academia industry and government ঠিক আছে partnership create কৰিব যাতে startups বিলাকৰ R&D হক এবিলাকত হেল্পফুল হয় কাৰকাৰ বিলাকৰ মাজত যিমানখিনি নতুন নতুন startups আছে startups বিলাকৰ মাজতে partnership কৰাব ট্ৰাই কৰিব ঠিক আছে একাডেমিয়া যোন একাডেমিক্সৰ যিমানখিনি মানুহ আছে তেখেতকৰ লগত ইন্ডাষ্ট্ৰিয়েলিষ্ট যিমানখিনি আছে তেখেতকৰ লগত partnership কৰাব আৰু গভৰ্নমেণ্টও নিজে partnership কৰিব ঠিক আছে Next to ki ase development of human capital ঠিক আছে human capital development কৰিব যাতে কি হ'ব এই যোনখিনি startups আছে এইখিনি হেই human capital to কি কৰিব পৰা যাব ইনভেস্ট কৰিব পৰা যাব তেখেতসকলক ইউজ কৰা যা পৰিব যাব skills development কৰিব entrepreneurship training program চলাব under this okay to establish Assam as a center of social and technological innovation ঠিক আছে অসমক কি হিচাপে ডেভেলপ কৰিব বিচাৰিছে as a center of social and technological innovation hub নিচিনা এটা ডেভেলপ কৰিবলৈ ট্ৰাই কৰিব under this scheme next to ensure sustainable and inclusive growth ঠিক আছে sustainable আৰু inclusive growth এটা inclusive sustainable মানে কি যাতে আমি যোনটো গ্ৰোথ ক্ৰিয়েট কৰো হেতু কি হয় যাতে আমাৰ present যিমানখিনি ৰিসোৰ্সেস আছে হেকিনিও এক্সজস্ট নকৰক আৰু ফিউচাৰৰ কাৰণেও সেভ কৰক সিমিলাৰলি ইনক্লুসিভ গ্ৰোথ যাতে সোসাইটিৰ গুটেই সেকশনৰ মানুহৰ কি হয় হেল্প হয় সো ইনক্লুসিভ আৰু সাস্টেইনেবল গ্ৰোথ আনিবলৈ ট্ৰাই কৰিব যাতে ৰুৰেল এণ্ড আনৰিপ্ৰেজেন্টেড কমিউনিটিজ বিলাকো এই স্কিমটোৰ আন্ডাৰত কিছুমান বেনিফিটস পাবলৈ সাকসেসফুল হয় ওকে সৰি আৰু ফাইনালি to facilitate the growth of at least 5,000 new startups and create 1 lakh direct and indirect employment opportunities over the next 5 years ঠিক আছে so yate focus ki koribo at least 5,000 ta notun startup create koribole plus kiman job create koribole at least 1 lakh direct by indirect employment create koribole under this startups ঠিক আছে in the next 5 years ot etu target loise je 5,000 notun startups establish koribo under this policy and লগতে ডাইৰেক্ট বা ইনডাইৰেক্ট এমপ্লয়মেন্ট হলো কিমান 1 লাখ ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিব ইয়াৰ আন্ডাৰত অসম গভৰ্নমেণ্টে সো এইগিটা আমাৰ কি হৈছে অবজেক্টিভস যোনগিটা কিৱৰ্ডছ হেগিটা মই হাইলাইট কৰি দিছো বোল্ড কৰি দিছো হেগিটা মনত ৰাখিবা ওকে পটককে আমাৰ ষ্টেটমেন্টত আহি যাব পাৰে এক্সামত সো ইয়াতে প্ৰায়োৰিটি সেক্টৰ কোনগিটা হ'ব কোনগিটা সেক্টৰত হাইয়েষ্ট ফোকাস কৰা হ'ব কোনগিটা সেক্টৰৰ আমাৰ স্টাৰ্টআপস বিলাকক বেছি প্ৰায়োৰিটি দিয়া হ'ব বা বেছি ফোকাস কৰা হ'ব ইয়াত কি কি আছে Agri-tech, IT is artificial intelligence, travel tech, food tech, green tech আৰু sustainability এইগিটা আমাৰ কি হৈ গৈছে priority sector হৈ গৈছে ঠিক আছে এইগিটা সেক্টৰত mainly focus কৰা হ'ব এইগিটা সেক্টৰৰ startups বিলাকক mainly benefits বিলাক দিয়া হ'ব এতিয়া benefits কি হ'ব এই প্ৰগ্ৰামটো আন্ডাৰত কি কৰা হ'ব digital startup ecosystem ঠিক আছে a new dynamic startup portal 2.0 ঠিক আছে এটা startup portal খোলা হ'ব 2.0 will be designed with enhanced features with the aim to unify and bring together entire startup ecosystem under and process under one platform ঠিক আছে so startup platform 2.0 খোলা হ'ব যাৰ আন্ডাৰত যিমানখিনি নতুন startups আছে গুটেখিনি একেলগে আনা হ'ব যাতে কোলাবৰেট কৰিব পাৰে ওকে infrastructure development ইয়াৰ কাৰণে কি কৰা হ'ব
A network of startup incubator spaces and electronic system and design management ESDM innovation center. So incubation center, innovation center ebilaku notunke khula hobo. Next, funding aru incentive karone ki kora hobo. Registered startup will benefit from range of fiscal incentives including special loan scheme with interest subsidies and reimbursement. ঠিক আছে, so junbla registered startups থাকিব তেখেতসকলক কি হ'ব কিছুমান ফিস্কেল মনিটাৰী ফাইনেন্সিয়েল হেল্প কৰা হ'ব যেনেকৈ লোনছ দিয়া হ'ব ভেৰিয়াছ স্কিমছৰ আণ্ডাৰত ইণ্টাৰেষ্ট ছাবচিডি দিয়া হ'ব ৰিইম্বাৰ্সমেণ্ট দিয়া হ'ব তেনেকুৱা টাইপৰ ফাইনেন্সিয়েল হেল্পো কৰা হ'ব আৰু ফাইনেলি কি কৰা হ'ব হিউমেন কেপিটেল এণ্ড স্কিল ডেভেলপমেণ্ট সেইটো কাৰণে এষ্টাব্লিছমেণ্ট অফ এণ্টাৰপ্ৰেনাৰশ্বিপ ডেভেলপমেণ্ট চেলছ কৰা হ'ব ঠিক আছে এণ্টাৰপ্ৰেনাৰশ্বিপ ডেভেলপমেণ্ট চেলছবিলাক আমি ডেভেলপ কৰিম যাতে আমি কি হয় স্কিল ডেভেলপমেণ্ট আৰু হিউমেন কেপিটেল ডেভেলপমেণ্ট কৰিব পাৰোঁ ওকে সো এইকেইটা আমাৰ পইণ্ট হৈ গৈছে আণ্ডাৰ দ্য অসম ষ্টাৰ্টআপ এণ্ড ইনোভেশ্যন পলিচি 2025 এইবিলাক মেইনলি আমাৰ মেইনছত অহা কুৱেশ্যন হয় মেইনছত এইবিলাকৰ পৰা কুৱেশ্যন আহিব পাৰে ঠিক আছে এইবিলাক স্কিমছ এইবিলাক পলিচিজ আমি কি হয় কুৱেশ্যনছ ডাইৰেক্টলি কুৱেশ্যনছ নুসুধিলেও ইনডাইৰেক্টলি আমি কোট কৰিবলগীয়া হয় বাট প্ৰিলিমছতো কিবা এটা প্ৰকাৰে সুধি দিব পাৰে কাৰণ ভেৰি লেটেষ্ট 2025ৰ এটা পলিচি হয় চ' এবাৰ ভালকৈ চাই ল'বা চ' এইটো আমাৰ থাৰ্ড টপিক আছিলে ইয়াৰ লগতে মই ক'ব বিচাৰোঁ থট ষ্টাডি চাৰ্কলে APSC যোনটো এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফিচাৰ আছে তাৰ কাৰণে এটা মক টেষ্ট সিৰিজ লৈ আনিছে তাত টোটাল আপোনালোকে 5টা মক টেষ্ট পাব ফুল লেন্থ মক টেষ্ট হ'ব এনসাৰ্স আৰু এক্সপ্লেনেশ্যন আপোনালোকক PDF ফৰ্মেটত দি দিয়া হ'ব আপোনালোকে এটেম্প কৰিব পাৰে যোনে যোনে এই এক্সামটো দিম বুলি ভাবিছে এই কোৰ্সটো আপোনালোকক বহুত বেছি হেল্প কৰিব ভেৰি লো প্ৰাইচ 399 400 रुपीजত দিয়া হৈছে সো যদি আপোনালোক ইন্টাৰেষ্টেড হয় দেন এই তলৰ নম্বৰটোত কন্টাক্ট কৰিব পাৰে আৰু এই কোৰ্সটো জয়েন কৰিব পাৰে আৰু ইম্পৰ্টেন্ট এটা ফিচাৰ্স হৈ গৈছে আমাৰ এই কোৰ্সটোৰ আপোনালোকৰ গোটেই বস্তুখিনি ইংলিশ এণ্ড আসামিজ দুইটা ল্যাঙ্গুৱেজতে এভেইল কৰোৱা হ'ব ওকে সো এটো মনত ৰাখিবা নেক্সট আগবাঢ়িছো আমাৰ নেক্সট টপিকলৈ আজি সো ইণ্ডিয়ান এক্সপ্ৰেছত আমি অকল ন্যাশনাল যোনখিনি অসমৰ নিউজ পেপাৰ আছে সেইখিনি ফলো কৰি নাথাকিলেও নহ'ব আমি অলপ ন্যাশনাল লেভেলৰ হিন্দু ইণ্ডিয়ান এক্সপ্ৰেছ যোনখিনি নিউজ পেপাৰ আছে তাৰো বস্তুবিলাক চাব লাগিব সো তাতে আহিছিলে দ্য ইণ্ডিয়ান এক্সপ্ৰেছত এটা আৰ্টিকেল হোৱাট ৱেৰ দ্য ফাৰ্ষ্ট পোষ্টেজ ষ্টাম্পছ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া সো পোষ্টেজ ষ্টাম্পছৰ ওপৰত এটা আৰ্টিকেল আহিছিলে সো সেইটো কাৰণে আমি এই টপিকটো চাম So the first stamp of independent India was released on November 21, 1947. Ketia release kora hoisile first stamp independent India November 21, 1947 not release kora hoisile. Tinta postage stamp asle 3 postage stamps were issued to commemorate India's independence. ठीक है তিনটা postage stamp ওলাইছিলে কি কমেমোৰেট কৰিবলৈ কাৰণে কমেমোৰেটিভ স্টাম্পছ asle কিটা ইণ্ডিয়াৰ ইন্ডিপেন্ডেন্স টু কমেমোৰেট কৰিবলৈ কাৰণে তিনটাতে আমি ফিচার্স কি দেখিয়া পাও অল অফ দেম ফিচার্ড দ্য ডেট August 15, 1947 and the word Jai Hind in Devanagari script ঠিক আছে সো পোস্ট স্টাম্পটোত আমি কি দেখা পাইছিলো ডেটটো দিয়া হৈছিলে ইণ্ডিয়া ইন্ডিপেন্ডেন্স হোৱা কেতিয়া August 15, 1947 আৰু তাতে দেৱনাগৰী স্ক্ৰিপ্টত কি লিখা আছিল জয় হিন্দ লিখা আছিল ঠিক আছে the first stamp issued on November 1947 depicted the Indian flag ঠিক আছে ইণ্ডিয়ান ফ্ল্যাগখন আমি দেখা পাইছো flying in the sky among the clouds its denomination were 3.5 anna কিমান denomination আছিল 3.5 anna যদি ফটোখন আপোনালোকে চাব বিচাৰে ইয়াত এই স্টাম্পটোৰ ফটোখন আছে ঠিক আছে 15 আগষ্ট লিখা আছে জয় হিন্দ লিখা আছে ইণ্ডিয়াৰ ফ্ল্যাগখন আঁকা আছে আৰু কিমান আছিল 3.5 আন্না আছিল যোনটো আমাৰ ফাৰ্স্ট পোষ্টেল স্টাম্প আছিল ওকে সো এইগিটা পইণ্ট মনত ৰাখিব ইয়াৰ লগতে যেহেতু এই টপিকটো আহিছে অকমান আমি হিষ্ট্ৰীটো চাই লওঁ পোষ্টেল হিষ্ট্ৰীটো ইণ্ডিয়াৰ কেনেকুৱা আছিল প্ৰি ইন্ডিপেন্ডেন্সত কি ডেভেলপ হৈছিল এইবিলাক বস্তু ইয়াৰ কাৰণে আমাৰ ইম্পৰ্টেন্ট হৈ যাব পাৰে মডাৰ্ন এটা হিষ্ট্ৰী আমি কি লাগে হিষ্ট্ৰীটো এটা স্ট্যাটিক সাবজেক্ট হয় হিষ্ট্ৰীৰ যিমান কোৱেশ্চন আহে কাৰেন্ট এফেয়াৰ্ছৰ লগত একো ৰিলেটেড নাথাকে ঠিক আছে বাট এটো নহয় কিছুমান কাৰেন্ট এফেয়াৰ্ছত থাকা বস্তু আমাৰ পটককে খুদি দিয়ে যেনেকে আমি APSC ডিপাৰ্টমেন্টাল এক্সাম এটা দেখিছিলো মাৰাঠা কিংডমৰ এটা কোৱেশ্চন খুদি দিছিলে যোনটো নিউজত আছিল নিউজত থাকাৰ কাৰণে APSC এটো কি হৈছে আমাৰ খুদি দিছে ইন দা ডিপাৰ্টমেন্টাল এক্সাম সো যোনবিলাক বস্তু হিষ্টৰিক বস্তু যোনবিলাক নিউজত থাকে হেবিলাকৰ পৰাও আমাৰ হিষ্ট্ৰী সাবজেক্ট স্ট্যাটিক সাবজেক্ট এটা কাৰেন্ট এফেয়াৰ্স টাইপ কোৱেশ্চন দেখা পাব পাৰা যায় সো পোষ্টেল হিষ্ট্ৰী অফ প্ৰি ইন্ডিপেন্ডেন্স ইণ্ডিয়া যদি আমি চাব যাওঁ
সৰু হুৰাকে পটককে চাই ল ইয়াত কি হৈছে in the year 1766 then governor general কোন আছিল ৰবাৰ্ট ক্লাইভ set up regular postal system and in 1744 Warren Hastings took the initiative to establishing the first GPO general post office in Calcutta ঠিক আছে so postal system to regular postal system to কোনে introduce কৰিছিলে 1766 ত ৰবাৰ্ট ক্লাইভে কৰিছিলে আৰু 1774 আহালৈকে Warren Hastings আহিলে Warren Hastings কি কৰিছে GPO General Postal Office create কৰিছে ক'ত Calcutta okay the Post Office Act 1837 আহিলে gave the government the exclusive right to convey letters in the territories of East India Company ঠিক আছে so ইয়াৰ পিছত এখন Postal Office Act আনা হল 1837 তাৰ আন্ডাৰত কি হল East India Company কি হল exclusive right দিয়া হল কি কৰিবলে convey letters in the territories ঠিক আছে তেখেতসকলৰ যিমানখিনি territories আছে letters convey কৰিবলে তেখেতসকলক East India Company exclusive right দিয়া হৈছিল next development আমি কি দেখা পাও 1854 লৈকে আহালৈকে কি হয় uniform postage rates were introduced across the country ঠিক আছে uniform postage rate introduce কৰিছে গোটেই country 1852 টো কি হৈছিল India became the first country in Asia to issue its own postage stamp ঠিক আছে 1852 ত কান্ট্ৰিখন কি আছিল এছিয়াৰ ফাৰ্স্ট কান্ট্ৰি বনিছিল ইন্ডিয়া যোনে নিজৰ পোস্টেল ষ্টাম্প ইস্যু কৰিছিল আৰু 1854 ত the first postal stamp valid throughout India issued bearing Queen Victoria's portrait the Queen so 1854 ত first postal stamp যোনটো all over India valid আছিলে হেতু ইস্যু কৰা হৈছিল আৰু তাতে আমি কি দেখা পাও তাত আমি কুইন ভিক্টোৰিয়াৰ পোৰ্ট্ৰেট এখন দেখা পাও আৰু হে সেম ইয়াৰতে the railway mail service was introduced in India ঠিক আছে 1854 তে আমি কি হয় railway mail service introduce কৰা দেখা পাও ওকে সো পোস্টেলৰ হিচাপত পোস্টেল হিষ্ট্ৰি হিচাপত যদি চাব পৰা যায় কাৰণ আমি তেনেকে বেলেগ বেলেগ টপিক উছ অকল হিষ্ট্ৰি বস্তুখিনিৰ লগতে যেনেকে কলোনিয়েল পিৰিয়ডত আমাৰ কি হৈছিল এডুকেশ্যন কেনেকে ডেভেলপ হৈছিল পুলিশ কেনেকে ডেভেলপ হৈছিল সিভিল সার্ভিস কেনেকে ডেভেলপ হৈছিল হেবিলাক বস্তু পঢ়ো কাৰণ ইউপিএসসি টেবলাকৰ পৰা অলৰেডি কোৱেশ্চন হুদি থৈছে সো পোস্টেল টু এটা ইম্পৰ্টেন্ট টপিক হ'ব ইয়াৰ জাস্ট ওভাৰভিউ এটা মই আপোনালোকক দিছো এইগিটা পইণ্টছ মনত ৰাখিব ওকে আজি আমাৰ লাষ্ট টপিক ঠিক আছে আজি আমাৰ লাষ্ট টপিক হ'ব the story of the great stupa of Sanchi from Ashokan times to now ঠিক আছে so stupas বনোৱা হৈছিল আপোনালোকে জানে যত কি হৈছিল বুদ্ধাৰ ৰেলিক্স বিলাক ঠিক আছে বা বুদ্ধাৰ ৰেলিক্স bodhisattvas বিলাকৰ ৰেলিক্স বিলাক ৰাখা হৈছিল যোনবিলাক এসেস আছিল এইবিলাক বস্তু ৰাখা হৈছিল পূজা কৰিবৰ কাৰণে so সেইবিলাক এনেকে কি হৈছিল ৰেলিক্স বিলাক ৰাখি পেলে ওপৰতে কি হৈছিল এটা স্তূপা বনাই দিয়া হৈছিল so ইয়াতে one of the most famous stupa কি হয় Sanchi stupa কিতিয়া বনোৱা হৈছিল অশোকাৰ টাইমত বনোৱা হৈছিল এটো নিউজত আছিল ওকে আৰ্ট এন্ড কালচাৰৰ বস্তু কিয় নিউজত আছিল external affairs minister S Jaishankar ঠিক আছে আমাৰ যোনজন external affairs minister is very famous সবে চিনি পাইছে কে minister S Jaishankar stopped by the replica of the east gate of Sanchi stupa the great stupa standing in front of Humboldt Forum Museum in Berlin ঠিক আছে so যোনখন আমাৰ east gate হয় এই যোনটো স্তূপা থাকে গেটস বিলাকক কি বুলি কোৱা হয় তোৰণ বুলি কোৱা হয় ঠিক আছে সো Sanchi স্তূপাৰ যোনখন ইষ্ট গেট হয় তাৰ এটা ৰেপ্লিকা বনোৱা হৈছে কোড Humboldt Forum Museum Berlin ঠিক আছে সো তাৰ মুখত কি হৈছিল এস জয়শঙ্কৰ ৰখিছিল আৰু হেতু এপ্ৰেছ কৰিছিল সেই কাৰণে আমাৰ Sanchi স্তূপাটো নিউজত আহিছিল ইয়াৰ হিষ্টৰীটো কি হয় এই যোনটো আমাৰ ইষ্ট গেট খনৰ যোনটো আমাৰ হেৰি বনোৱা হৈছে ৰেপ্লিকা বনোৱা হৈছে কিয় বনোৱা হৈছে এই গুটেই বস্তুখিনি আমি এতিয়া চাব লাগিব সো ফাৰ্ষ্টতে Sanchi স্তূপাৰ বিষয়ে কিছুমান প্ৰিফেক্স কমিশন কেতিয়া কৰা হৈছে 3rd century BC সময়ত কৰা হৈছে কাৰ টাইমত এম্পায়াৰ অশোকৰ টাইমত কৰা হৈছে আৰু ইজ বিলিভড টু হেভ বিন বিল্ট ওভাৰ বুদ্ধাস ৰেলিক্স সো ইয়াতে কি হয় ইয়াত বুদ্ধাৰ ৰেলিক্সৰ ওপৰত এই স্তূপাটো বনোৱা হৈছে বুলি কৈছে ইয়াৰ ভিতৰত যোনখিনি ৰেলিক্স আছে সেইখিনি কালে বিলং কৰে বুলি কোৱা হয় বুদ্ধাৰলে বিলং কৰে বুলি কোৱা হয় সো স্তূপাস বিলাক অশোকা কাৰণ বুদ্ধাৰ ৰেলিক্স যিহেতু বুদ্ধা অশোকাৰ বহুত আগতে বুদ্ধা আছিল বুদ্ধাৰ ডেথ বহুত আগতে হৈছিল সো যেতিয়া বুদ্ধাৰ ডেথ হৈছিল বুদ্ধা কোলে বিলং কৰিছিল অকমান হিষ্টৰিকেল প্ৰস্পেক্টটো আপোনালোকক বুজাই দিছো বুদ্ধা বিলং কৰিছিল কুশীনগৰলৈ ঠিক আছে কুশীনগৰত বুদ্ধাৰ ডেথ হৈছিল সো তেখেতৰ যেটা কুশীনগৰত ডেথ হৈছিল তাত যোনখন মহাজনপদ পিৰিয়ডছ আছিল হেতু সময় তো তাত যোনখন জুনে ৰুল কৰি আছিল মাল্লা কিংডমে কি কৰিছিল বুদ্ধাৰ ৰেলিক্স খিনি লৈ পেলে নিজে এটা সিঙ্গল স্তূপা বনাই দিছিল ঠিক আছে বাট এট দ্যাট পইণ্ট অফ টাইম বহুতখিনি মহাজনপদ আছিল around 16 মহাজনপদ আছিল তাৰে one of the most
ইম্পৰ্টেণ্ট মাগাধাৰ কোন আছিলে আজাদ শত্ৰু তেতিয়া ৰুলাৰ আছিলে ঠিক আছে সো আজাদ শত্ৰুৱে কি হ'ল বুদ্ধাৰ ৰেলিক্স বিচাৰি গ'ল কুশিনগৰত কুশিনগৰে কি কৰিলে ৰিজেক্ট কৰিলে কুশিনগৰে ক'লে যে মাল্লা কিংডমে ক'লে যে আমি বুদ্ধাৰ ৰেলিক্সখিনি নিদু বিকজ বুদ্ধা বিলং টু কুশিনগৰ সো হেতু কাৰণে কি হ'ল আজাদ শত্ৰুৱে বাকি যিমানখিনি সৰু সৰু মহাজনপদ আছিলে সবৰ লগতে মিলি পেলে কি হ'ল এটেক কৰিলে কুশিনগৰত এটেক কৰিলে আৰু এটেক কৰি পেলে কি হ'ল বুদ্ধাৰ যিমানখিনি ৰেলিক্স আছিলে বুদ্ধাৰ যিমানখিনি এছেজ আছিলে গোটেইখিনি উলিয়াই আনি পেলে টোটেল 9টা কি হৈছে 9টা স্তূপা বনাইছে আৰু এটা ফাৰ্স্ট টাইম কি হৈছে স্তূপা বনোৱা ষ্টাৰ্ট হৈছে কোবাত 8টা পাব কোবাত 9টা পাব সো বুদ্ধাৰ যিমানখিনি ৰেলিক্স আছিলে সেইখিনি লৈ পেলে 8টা স্তূপা বনাইছিলে আৰু এটা সিঙ্গল স্তূপা কিহৰ দি বনাইছিলে যোনটো পট য'ত বুদ্ধাৰ ৰেলিক্সখিনি ৰাখা হৈছিলে হেতু দি পেলে কি হৈছে 9 নম্বৰস যোনটো স্তূপা আছিলে হেতু বনোৱা হৈছিলে সো স্তূপা যোনটো আমাৰ আৰ্কিটেকচাৰ তেনেকে ষ্টাৰ্ট হোৱা হয় দেন বহুত বছৰ গ'ল অশোকাটো বহুত পিছত আহিলে সো অশোকাই যদি সাঞ্চি স্তূপাটো বনাইছে সো বুদ্ধাৰ ৰেলিক্স কোপা পালে সো এই 8টা যোনকিটা ইনিশিয়াল ফেজত আছিলে ইয়াৰে এটা স্তূপাৰ নাম আছিলে বৈশালী স্তূপা ঠিক আছে এই যোনটো বৈশালী স্তূপা আছিলে বৈশালী স্তূপাটো খান্দি পেলে বুদ্ধাই কি কৰিছিলে বুদ্ধাই তাৰপৰা অশোকে কি কৰিছিলে হে তাৰপৰা বৈশালী স্তূপাৰ পৰা বুদ্ধাৰ ৰেলিক্সখিনি উঠাই আনি কাৰণ অশোকাৰ টাইমত বিলিভ কৰা হয় যে অশোকে কিমান এৰাউণ্ড 84000 স্তূপাস বনাইছিলে আৰু হে তাৰ পৰাই ৰেলিক্সখিনি উলিয়াই আনি পেলে অশোকে ভেৰিয়াছ জাগাত বেলেগ বেলেগ স্তূপাস বনাইছিলে ওকে সো ষ্টৰীটো তেনেকুৱা আছে জাস্ট অলপ জানিবৰ কাৰণে আপোনালোকক কৈ দিছো যাতে কানেকচন কৰিব পাৰে সো এটো অশোকাৰ টাইমত বনোৱা হৈছিলে আৰু বুদ্ধাৰ ৰেলিক্স থাকা বুলি কোৱা যায় আৰু যোনটো সাঞ্চি স্তূপা এটো কি বুলি কোৱা হয় মহাস্তূপা বুলি কোৱা হয় ঠিক আছে নামটো কি মহাস্তূপা বুলি কোৱা হয় সো the four torrents originated to the four cardinal direction were constructed in the 1st century BC likely within a few decades of each other during the reign of Satavahana dynasty so buddhar ashokar time ki hoy ami ekol stupa tu bana dekha pao so juntu bahiror gate asile bahiror juntu boundary asile etu post Mauryan thik ase ashokar pisor period kune Satavahana ba Sunga dynasty time ot bonua ami dekha pao aru dorja kikhon keneke gate kikhon junkita gate thake thik ase kita 4টা direction ot thake ঠিক আছে ইয়াত স্তূপাটো থাকিব 4টা ডাইৰেকশনত 4খন গেট থাকিব আৰু গেট বিলাকৰ নাম কি হয় টোৰেন্টস হয় ঠিক আছে 4টা ডাইৰেকশনত থকা মেইন ৰিজনটো কি হৈ গৈছে যাতে শো কৰিব ট্ৰাই কৰে যে বুদ্ধিজম ইজ ওপেন টু অল ইয়াত কোনো কাষ্ট ডিসক্ৰিমিনেশন নাই কোনো হাই ক্লাস লোৱাৰ কাষ্ট বেস বা ক্লাস বেস তেনেকুৱা কোনো ডিস্টিংকশন নাই যাতে বুদ্ধিজমটো ওপেন ফৰ অল হেতুৱে দেখাবৰ কাৰণে কি হয় 4খন গেট থাকে যাতে 4 ফালৰ পৰা মানুহ আহি ইয়াত বুদ্ধিজম লব পাৰে ওকে সো ইয়াৰে কি হৈছে যোনখন ইষ্ট গেট হয় সেইখন নিউজত আছে ইষ্ট গেটখন নিউজত কিয় আছে কাৰণ তাৰ ৰেপ্লিকা এটা বনোৱা হৈছে আৰু তাৰ যোনটো ৰেপ্লিকাৰ ষ্টৰী এটো বহুত পুৰণা যোনবিলাক গেটছ থাকে তাত আমি এনেকুৱা কি হয় স্কাল্পচাৰসু দেখা পাওঁ ওকে যেনেকে স্কাল্পচাৰস ইয়াতে দ্য সিজ অফ কুশিনগৰ যোনটো মই আপোনালোকক ষ্টৰী কলো আজাদ শত্ৰুৱে কেনেকে কুশিনগৰত এটেক কৰিলে বুদ্ধাৰ ৰেলিক্সখিনি আনিলে সেই ষ্টৰীটো এই পিকচাৰখনত এই স্কাল্পচাৰৰ থ্ৰুদি ডিসক্ৰাইব কৰা হৈছে ঠিক আছে অশোকা কোট ৰামাগ্ৰামা গৈ আছিল তাৰ ষ্টৰীটো এনেকে শো কৰা হৈছে ঠিক আছে স্কাল্পচাৰস ইয়াকশিনী এইবিলাক স্কাল্পচাৰস বিলাক আমি কি হয় এই যোনবিলাক গেট আছিল গেট বিলাকত দেখা পাওঁ ডিউৰিং অশোকাৰ যোনটো সাঞ্চি স্তূপা আছিল তাতে আমি এই গেট বিলাকত এনেকুৱা টাইপৰ ষ্টৰীজ স্ট্ৰাকচাৰস স্কাল্পচাৰস দেখা পোৱা যায় সো এই ইষ্ট গেটখনৰ ষ্টৰীটো কি ঠিক আছে ইষ্ট গেটখনৰ ষ্টৰীটো ভেৰি ইন্টাৰেষ্টিং আপোনালোকে গম পাব ব্ৰিটিছখিনি কেনেকুৱা আছিল ইয়াৰ পৰা so in Europe the east gate is the most famous of the Sanchi torrents there is historical reason behind this eta historical reason ase so monot rakhiba the Sanchi complex was in abject ruins when it was discovered by British officer Henry Taylor in 1818 so Sanchi junto complex asle etu ki hoisile ekdom obostha naikya hoi goisile jitia etu discover kora hoisile by British officer Henry Taylor in 1818 ঠিক আছে তাৰ পৰা আমাৰ কোন আহিলে আলেকজান্ডাৰ কানিংহাম আহিলে আলেকজান্ডাৰ কানিংহামে কি কৰিছিলে আৰ্কিঅলজিক্যাল সাৰ্ভে অফ ইন্ডিয়া ফাউন্ড কৰিছিলে তেখেতে আহি পেলে ইয়াত কি কৰিছে ফৰ দ্য ফাৰ্স্ট টাইম সাৰ্ভে আৰু এক্সকাভেশন কৰিছে ইন 1851 ঠিক আছে দ্য সাইট টু ৰিস্টোৰ কৰাৰ কামটো কোনে কৰিছে ৰিস্টোৰ কৰা কামটো কৰিছে আমাৰ জন মাৰ্শেলে ইন দ্য ইয়াৰ 1910 সো এইগিটা বস্তু মনত ৰাখিব ডিসকভাৰ কোনে কৰিছিলে হেনৰি টেইলৰ ফাৰ্স্ট টাইম সাৰ্ভে আৰু এক্সকাভেশন কোনে কৰিছিলে আলেকজান্ডাৰ কানিংহাম আৰু ফৰ দ্য ফাৰ্স্ট টাইম এটো ৰিস্টোৰ কৰা কাম কোনে কৰিছে জন মাৰ্শেলে কৰিছে ঠিক আছে সো ব্ৰিটিছাৰ্ছ বিং ব্ৰিটিছাৰ্ছ ইতে কি হৈছে
যেনেকৈ সব বস্তু লৈ গৈছিলে ইণ্ডিয়াৰ পৰা তেনেকৈ ট্ৰাই কৰিছিলে কি যোনখন ইষ্ট গেট আছে ঠিক আছে সেইখনো গেটছবিলাক কি কৰিছিলে ইউৰোপলৈ লৈ যাবলৈ ট্ৰাই কৰিছিলে ঠিক আছে গেটছবিলাক কেনেবাকৈ ইউৰোপলৈ লৈ যাব পাৰে নেকি সেইটো চেষ্টা কৰিছিলে জাষ্ট লাইক ব্ৰিটিছাৰ্ছ বিং ব্ৰিটিছাৰ্ছ অ'কে বাট কি হ'ব এতিয়া গেটখন নিব পাৰিব জানো সৰু বস্তু নহয় বহুত ডাঙৰ বস্তু গেটখননো কেনেকৈ ভাঙি লৈ যাব ঠিক আছে চ' সেইটো কাৰণে কি কৰিলে The east gate was cast in plaster by Lieutenant Henry Cardy Cole for the Victoria and Albert Museum in the late 1860s. Multiple copies of the cast were later made and displayed across Europe. The latest Berlin replica traced its origin to the original cast. ঠিক আছে so যেহেতু দেখিলে যে গেটখন নিয়াটো পসিবল নহব ঠিক আছে গেটখন নিয়াটো পসিবল নহব বাট কিবা এটা উপায়টো কৰিবই লাগিব সেইকাৰণে কি কৰিলে প্লাষ্টাৰ বনালে প্লাষ্টাৰ বনাই পেলাই গোটেই গেটখনত প্লাষ্টাৰ মাৰিলে প্লাষ্টাৰ বনাই পেলাই এটা কাষ্টিং মোল্ড এটা বনালে আৰু সেই মোল্ডটো কি হ'ল মোল্ডটো লৈ গ'ল ইউৰোপত আৰু ইউৰোপৰ বেলেগ বেলেগ জায়গা যেনেকৈ ভিক্টোৰিয়া এলবাৰ্ট মিউজিয়াম সেইবিলাকত কি হ'ল তাৰ ৰেপ্লিকা বনোৱা ষ্টাৰ্ট কৰিলে আৰু যোনটো লেটেষ্ট ৰেপ্লিকা আমি দেখা পাওঁ ঠিক আছে যোনটো আমাৰ বাৰ্লিনত বনোৱা হৈছে ঠিক আছে সেইটোৰো যোনটো অৰিজিনেল কাষ্ট আছিলে যেতিয়া সেই ব্ৰিটিছে লৈ গৈছিলে ঠিক আছে তাৰ পৰা কিছুমান ইনস্পিৰেশ্যন পোৱা দেখা পোৱা যায় ওকে সো সেই কাৰণে এই গোটেই টপিকটো আমাৰ কি হৈছিলে নিউজত আছিলে অকমান দীঘলীয়াকৈ কৰি দিলোঁ টপিকটো কিছুমান এক্সট্ৰা ইনফৰমেশ্যনো আপোনালোকক কৈ দিছোঁ ষ্টৰিজো কৈ দিছোঁ কেতিয়াবা ষ্টৰিজবিলাক কি হয় ভাল লাগে ষ্টৰিজবিলাক শুনিলে ভাল লাগে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ কথাবিলাক গম পালে ভাল লাগে ঠিক আছে চ' এইটো আজি আমাৰ 80 টপিক আছিলে 5টা টপিক আমাৰ ইয়াতে আজি শেষ হৈছে লগতে মই ক'ব বিচাৰোঁ আমাৰ কনকলতা বেটছ ক্ৰেছ কোৰ্ছ বেটছ চলি আছে APSC এক্সামৰ কাৰণে জাষ্ট কেইদিনমান বাকী আছে চ' যদি কাৰোবাৰ কিবা প্ৰব্লেম হৈ আছে কি পঢ়োঁ কি নাই দিগদাৰ হৈ আছে কিবা এটা গাইডেন্স লাগে দেন আমাৰ বেটছ কিটা জয়েন কৰিব পাৰে ক্ৰেছ কোৰ্ছৰ বেটছ অলৰেডি ফোন নম্বৰ আগতে দিয়া আছে তাত জয়েন কৰিলে আপোনালোকে বস্তুখিনি পাই যাব ওকে চ' আজি ক্লাছটো ইয়াতে এণ্ড কৰিছোঁ লাষ্ট টপিকটো অলপ দীঘলীয়াকৈ কৰিলোঁ জাষ্ট ষ্টৰিজবিলাক কাৰণে ইণ্টাৰেষ্টিং আছিলে যেতিয়া আমি হিষ্ট্ৰী পঢ়োঁ বা আৰ্ট এণ্ড কালচাৰ পঢ়োঁ তাৰ ষ্টৰিজবিলাক গম পালে বস্তুবিলাক মনত ৰাখিবলৈও ভাল হয় আৰু ইণ্টাৰেষ্ট এটাও বহি যায় ঠিক আছে চ' সেইকাৰণে লাষ্ট টপিকটো অলপ দীঘলীয়া হ'ল হোপ কৰোঁ আপোনালোকক ছেশ্যনছকেইটা এতিয়ালৈকে হেল্প কৰি আছে কিবা প্ৰব্লেম থাকিলে আপোনালোকে কমেণ্টছত জনাব সেইখিনি মই এড্ৰেছ কৰিবলৈ ট্ৰাই কৰিম চ' আজি ছেশ্যনটো ইয়াতে এণ্ড কৰিছোঁ থেংক ইউ